প্ৰথমতে মই মোৰ ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। যদি আপুনি আগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে থকা নটিফিকেশ্যন বেলটো টিপি দিবলৈ নাপাহৰিব যাতে মই আপলোড কৰা সকলো ধৰণৰ এডুকেশ্যনেল ভিডিঅ'ৰ নটিফিকেশ্যন আপুনি লাভ কৰে। আৰু আজি আমি এই ভিডিঅ'টোত এটা এক্টিভ ভইচৰ সেন্টেন্স কেনেধৰণে পেসিভ ভইচলৈ নিব পাৰিম তাৰ বিষয়ে আলোচনা কৰিম। এক্টিভ ভইচৰ পৰা পেসিভ ভইচ কৰাৰ প্ৰথম যেটো নিয়ম সেই নিয়মটো হ'ল এক্টিভ ভইচৰ অবজেক্টটো পেসিভ ভইচত সাবজেক্ট হৈ বহে। অৰ্থাৎ আমি প্ৰথমতে এক্টিভ ভইচৰ যেটো অবজেক্ট বাক্যটোৰ যেটো এক্টিভ ভইচৰ যেটো অবজেক্ট সেই অবজেক্টটো আমি বাছি উলিয়াব পাৰিব লাগিব আৰু সেই এক্টিভ ভইচৰ অবজেক্টটো আমি পেসিভ ভইচত সাবজেক্ট হিচাপে ব্যৱহাৰ কৰিব লাগিব। আৰু এক্টিভ ভইচৰ যেটো অবজেক্ট সেই অবজেক্টটো আমি সাবজেক্টলৈ কেনেধৰণে নিম কিছুমান অবজেক্ট সাবজেক্টলৈ নিলে পৰিৱৰ্তন হয়। যেনে যদি অবজেক্টটো মি থাকে আৰু মি থাকিলে আমি গম পাম যে যদি বাক্যটোত মি থাকে তেতিয়া সেই মিটো হ'ব বাক্যটোৰ অবজেক্ট আৰু আমি হেতু পেসিভ ভইচত সাবজেক্ট হিচাপে ব্যৱহাৰ কৰিলে হ'ব আই আৰু হিম থাকিলে হ'ব হি, হার থাকিলে হ'ব সি, আস থাকিলে হ'ব উই, দেম থাকিলে হ'ব দে আৰু ইউ থাকিলে হ'ব ইউ। আৰু ইয়াৰ বাহিৰে যদি অন্য অবজেক্ট থাকে তেতিয়া আমি পেসিভ ভইচলৈ নিলে সাবজেক্টলৈ নিলে কোনো পৰিৱৰ্তন নহয়। আৰু এক্টিভ ভইচৰ পৰা পেসিভ ভইচ কৰাৰ 2 নম্বৰ যেটো নিয়ম সেই নিয়মটো হ'ল টেন্স অনুসৰি এটা বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগে। অৰ্থাৎ আমি চাব লাগিব সেই বাক্যটো কোন টেন্সত আছে আৰু আমি এক্টিভ ভইচৰ পৰা পেসিভ ভইচলৈ নিউতে সেই টেন্স অনুসৰি আমি এটা বি ভাৰ্ব ব্যৱহাৰ কৰিম। এতিয়া চাওঁ যে আমি কোনটো টেন্সৰ কাৰণে কি বি ভাৰ্ব ব্যৱহাৰ কৰিম। যদি বাক্যটো প্ৰেজেন্ট ইনডেফিনিট টেন্সত থাকে তেতিয়া আমি এক্টিভ ভইচৰ পৰা পেসিভ ভইচ কৰিবৰ কাৰণে এম ইজ আৰ ব্যৱহাৰ কৰিম। আকৌ যদি বাক্যটো প্ৰেজেন্ট কন্টিনিউয়াছ টেন্সত থাকে তেতিয়া আমি এক্টিভ ভইচৰ পৰা পেসিভ ভইচলৈ নিবৰ কাৰণে 2 নম্বৰতে আমি বি ভাৰ্ব হিচাপে এম ইজ আৰ আৰু লগতে বিং ব্যৱহাৰ কৰিম। অৰ্থাৎ এম বিং, ইজ বিং অথবা আৰ বিং ব্যৱহাৰ কৰিম। যদি বাক্যটো প্ৰেজেন্ট পাৰফেক্ট টেন্সৰ হয় তেতিয়া আমি হেভ হেজ প্লাস বিন ব্যৱহাৰ কৰিম। অৰ্থাৎ হেভ বিন বা হেজ বিন ব্যৱহাৰ কৰিম। আকৌ যদি বাক্যটো পাষ্ট ইনডেফিনিট টেন্সৰ হয় তেতিয়া আমি পেসিভ ভইচলৈ নিলে বি ভাৰ্ব হিচাপে 2 নম্বৰতে ওয়াজ বা ওৱেৰ ব্যৱহাৰ কৰিম। আকৌ যদি বাক্যটো পাষ্ট কন্টিনিউয়াছ টেন্সত থাকে তেতিয়া আমি পেসিভ ভইচলৈ নিউতে বি ভাৰ্ব হিচাপে ওয়াজ ওৱেৰ প্লাস বিং ব্যৱহাৰ কৰিম। আকৌ যদি পাষ্ট পাৰফেক্টত থাকে তেতিয়া আমি হেড বিন ব্যৱহাৰ কৰিম। আকৌ যদি বাক্যটো ফিউচাৰ ইনডেফিনিট টেন্সত থাকে তেতিয়া আমি পেসিভ ভইচলৈ নিবৰ কাৰণে 2 নম্বৰতে বি ভাৰ্ব হিচাপে সেল উইল প্লাস বি ব্যৱহাৰ কৰিম। অৰ্থাৎ সেল বি বা উইল বি ব্যৱহাৰ কৰিম। আৰু এক্টিভ ভইচৰ পৰা পেসিভ ভইচ কৰাৰ 3 নম্বৰ যেটো নিয়ম সেই নিয়মটো হ'ল ভাৰ্বটো পাষ্ট পাৰ্টিসিপল ফৰ্মলৈ লৈ যাব লাগে। আমি জানো যে ভাৰ্বৰ 3টা ফৰ্ম থাকে প্ৰেজেন্ট, পাষ্ট আৰু পাষ্ট পাৰ্টিসিপল। যেনে ডুটো হ'লে ডু, ডিড, ডান। গতিকে আমি এক্টিভ ভইচত ভাৰ্বটো যি ফৰ্মতে নাথাকক হেতু আমি পেসিভ ভইচলৈ নিলে পাষ্ট পাৰ্টিসিপল ফৰ্মত লিখিব লাগিব। অৰ্থাৎ যদি বাক্যটোৰ ভাৰ্বটো ডু হয় তেতিয়া আমি হেতু ডানলৈ লৈ যাব লাগিব বা ডিড থাকিলেও আমি ডানলৈ লৈ যাব লাগিব যেতিয়া আমি পেসিভ ভইচলৈ নিম বাক্যটো। আৰু 4 নম্বৰ যেটো ৰুল সেই ৰুলটো হ'ল বাই ব্যৱহাৰ কৰি সাবজেক্টটো অবজেক্ট কৰিব লাগে। অৰ্থাৎ আমি ভাৰ্বটো পাষ্ট পাৰ্টিসিপল ফৰ্মলৈ নিয়াৰ পিছত তাৰ পিছত আমি বাই ব্যৱহাৰ কৰিম আৰু এক্টিভ ভইচৰ যেটো সাবজেক্ট সেই সাবজেক্টটো আমি তাৰ পিছত অবজেক্ট হিচাপে ব্যৱহাৰ কৰিম। আৰু সাবজেক্টটো অবজেক্টলৈ কেনেধৰণে যাব যদি সাবজেক্টটো আই থাকে তেতিয়া আমি অবজেক্টলৈ নিলে হ'ব মি আৰু হি থাকিলে হ'ব হিম, সি থাকিলে হ'ব হার, দে থাকিলে হ'ব দেম, উই থাকিলে হ'ব আস আৰু ইউ থাকিলে ইউএ হ'ব। আৰু ইয়াৰ বাহিৰে অন্য সাবজেক্ট হলে অবজেক্টলৈ নিলে পৰিৱৰ্তন নহয়। যেনে যদি বাক্যটোৰ সাবজেক্টটো দা মেন থাকে তেতিয়া আমি অবজেক্টলৈ নিলে দা মেনে হ'ব। যদি ৰাম থাকে তেতিয়া ৰামে হ'ব। এনে ধৰণে হ'ব। গতিকে আমি দুটামান কৰি চাওঁ। প্ৰথম চাওঁ প্ৰেজেন্ট ইনডেফিনিট টেন্সৰ। যদি বাক্যটো প্ৰেজেন্ট ইনডেফিনিট টেন্সত থাকে তেতিয়া আমি কেনেধৰণে এক্টিভ ভইচৰ পৰা পেসিভ ভইচ কৰিম। দ্য টিচাৰ টিচেছ আছ। প্ৰথম ৰুল অনুসৰি আমি বাক্যটোৰ অবজেক্টটো বাছি উলিয়াব পাৰিব লাগিব। আৰু যদি বাক্যটোত আছ, মি, হিম এনেধৰণে থাকে তেতিয়া আমি অবজেক্টটো বাছি উলিওৱাত বিশেষ অসুবিধা নহয় কাৰণ সেইটোৱে হ'ব বাক্যটোৰ অবজেক্ট। অৰ্থাৎ যদি বাক্যটোত মি থাকে তেতিয়া আমি জানো যে হেতু মিটো অবজেক্ট ফৰ্মত থাকে গতিকে হেতু মিটো হ'ব বাক্যটোৰ অবজেক্ট। যদি আছ থাকে তেতিয়া আছটো হ'ব বাক্যটোৰ অবজেক্ট। গতিকে ইয়াত আছ আছে গতিকে আমি গম পালো যে বাক্যটোৰ অবজেক্টটো হ'ল আছ। গতিকে হেতু সাবজেক্টত আহিলে হ'ব উই। বা বাক্যটোৰ ভাৰ্বৰ পিছতে অবজেক্টটো থাকে গতিকে আমি ভাৰ্বৰ পিছতে অবজেক্টটো বাছি উলিয়াব পাৰোঁ। গতিকে ইয়াত ভাৰ্বটো হ'ল টিচ আৰু টিচৰ পিছত আছে আছ গতিকে আছটো হ'ব অবজেক্ট। বা বাক্যটোৰ আমি অসমীয়া অৰ্থটো বুজি পালে কি বা কাক বুলি প্ৰশ্ন কৰিও আমি অবজেক্টটো বাছি উলিয়াব পাৰোঁ।
কি বা কাক বুলি প্ৰশ্ন কৰিলে যিটো উত্তৰ পাম সেইটোৱে হ'ব অবজেক্ট দ্য টিচাৰ টিচেছ আছ অৰ্থাৎ শিক্ষকজনে আমাক পঢ়ায় কাক পঢ়ায় আমাক গতিকে আছটো হ'ব অবজেক্ট গতিকে সেইটো সাবজেক্টত আহিলে হ'ব উই আৰু ইয়াৰ পিছত আমি 2 নম্বৰতে এটা বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগিব আৰু সেই বি ভাৰ্বটো আমি কেনে ধৰণে ব্যৱহাৰ কৰিম বাক্যটোৰ টেন্স অনুসৰি বাক্যটোৰ আমি টেন্সটো চাব লাগিব কি টেন্সত আছে সেই টেন্স অনুসৰি আমি এটা বি ভাৰ্ব ব্যৱহাৰ কৰিম আৰু এই বাক্যটো প্ৰেজেন্ট ইনডেফিনিট টেন্সত আছে আৰু প্ৰেজেন্ট ইনডেফিনিট টেন্সত আছে বুলি আমি কেনে ধৰণে গম পাম যদি বাক্যটোৰ ভাৰ্বটো প্ৰেজেন্ট ফৰ্মত থাকে আমি জানো যে ভাৰ্বৰ তিনিটা ফৰ্ম থাকে যদি সেই বাক্যটোৰ ভাৰ্বটো প্ৰেজেন্ট ফৰ্মত থাকে তেতিয়া আমি গম পাম যে সেই বাক্যটো প্ৰেজেন্ট ইনডেফিনিট টেন্সৰ হয় আকৌ যদি ভাৰ্বৰ প্ৰেজেন্ট ফৰ্মৰ লগত এছ বা ইএছ লাগি থাকে তেতিয়াও বাক্যটো প্ৰেজেন্ট ইনডেফিনিট টেন্সত থাকিব গতিকে আমি গম পালো যে যদি ভাৰ্বটো প্ৰেজেন্ট ফৰ্মত থাকে বা ভাৰ্বটোৰ প্ৰেজেন্ট ফৰ্মৰ লগত এছ বা ইএছ লগ লাগি থাকে তেতিয়া আমি গম পাম যে সেই বাক্যটো প্ৰেজেন্ট ইনডেফিনিট টেন্সত আছে গতিকে এই বাক্যটোৰ ভাৰ্বটো হ'ল টিচেছ গতিকে এই বাক্যটো প্ৰেজেন্ট ইনডেফিনিট টেন্সত আছে গতিকে আমি প্ৰেজেন্ট ইনডেফিনিট টেন্সত থাকিলে পেছিভ ভইচলৈ নিউতে 2 নম্বৰতে আমি বি ভাৰ্ব হিচাপে এম ইজ আৰ ব্যৱহাৰ কৰিব লাগিব গতিকে আমি এম ব্যৱহাৰ কৰিম নে ইজ ব্যৱহাৰ কৰিম নে আৰ ব্যৱহাৰ কৰিম তাৰ কাৰণে পেছিভ ভইচৰ সাবজেক্টটো চাব লাগিব ইয়াৰ সাবজেক্টটো হ'ল উই যদি পেছিভ ভইচৰ সাবজেক্টটো আই হয় তেতিয়া তাৰ লগত আমি এম ব্যৱহাৰ কৰিম আকৌ যদি পেছিভ ভইচৰ সাবজেক্টটো থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হয় আৰু থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ মানে হ'ল আইৰ বাহিৰে অন্য একবচন আইটোক বাদ দি পেলাই আমি যদি অন্য একবচন হয় তেতিয়া তাৰ লগত আমি ইজ ব্যৱহাৰ কৰিম আৰু যদি পুৰেল নাম্বাৰ হয় অৰ্থাৎ দুটা বা তাতকৈ বেছি বুজায় তেতিয়া তাৰ লগত আমি আৰ ব্যৱহাৰ কৰিম গতিকে উই বুলি কওঁতে পুৰেল নাম্বাৰ হৈছে উই মানে আমি বুলি কওঁতে বহুতক বুজাইছে গতিকে তাৰ লগত আমি আৰ ব্যৱহাৰ কৰিম গতিকে উই আৰ তাৰপিছত আমি 3 নম্বৰতে কি কৰিম ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰিম গতিকে টিচৰ যিটো পাষ্ট পাৰ্টিচিপল ফ্ৰম সেইটো হ'ব টট গতিকে উই আৰ টট তাৰপিছত ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰাৰ পিছত তাৰপিছত বাই আহিব গতিকে উই আৰ টট বাই তাৰপিছত এক্টিভ ভইচৰ যিটো সাবজেক্ট সেই সাবজেক্টটো আমি অবজেক্ট কৰিব লাগিব গতিকে সাবজেক্টটো হ'ল প্ৰথমতে থাকিব দা টিচাৰ গতিকে ইয়াৰ পিছত আহিব দা টিচাৰ গতিকে হ'ব উই আৰ টট বাই দা টিচাৰ একেধৰণে উই লভ আৱাৰ কাণ্ট্ৰি এইটো হ'ব আৱাৰ কাণ্ট্ৰি ইজ লভ বাই আছ ইয়াৰ পিছত আছে দে প্লে ফুটবল ইন দ্য প্লেগ্ৰাউণ্ড আৰু এই বাক্যটোৰ অৰ্থ হ'ল সিহঁতে খেলপথাৰত ফুটবল খেলে গতিকে আমি বাক্যটোত কি বুলি প্ৰশ্ন কৰিলে বাক্যটোৰ অবজেক্টটো পাব পাৰোঁ কি খেলে ফুটবল গতিকে বাক্যটোৰ অবজেক্টটো হ'ব ফুটবল প্লেটো হ'ল ভাৰ্ব গতিকে ভাৰ্বৰ পিছতে অবজেক্টটো থাকে গতিকে অবজেক্টটো হ'ল ফুটবল গতিকে ফুটবলটো সাবজেক্টলৈ আহিব গতিকে ফুটবল তাৰপিছত আমি অবজেক্টটো সাবজেক্ট কৰাৰ পিছত 2 নম্বৰতে আমি এটা বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগিব টেন্স অনুসৰি আৰু এই বাক্যটো প্ৰেজেন্ট ইনডেফিনিট টেন্সত আছে গতিকে আমি এম ইজ আৰ ব্যৱহাৰ কৰিব লাগিব আৰু ফুটবলটো হ'ল থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ আৰু থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হ'লে তাৰ লগত ইজ ব্যৱহাৰ কৰিব লাগিব গতিকে ফুটবল ইজ আৰু 3 নম্বৰতে আমি বাক্যটোৰ যিটো ভাৰ্ব সেই ভাৰ্বটো আমি পাষ্ট পাৰ্টিচিপল ফৰ্মলৈ লৈ যাব লাগিব গতিকে বাক্যটোৰ ভাৰ্বটো হ'ল প্লে আৰু প্লেটো আমি পাষ্ট পাৰ্টিচিপল ফৰ্মলৈ নিলে ই ডি যোগ হ'ব গতিকে প্লেড ফুটবল ইজ প্লেড তাৰপিছত ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰাৰ পিছত বাই আহিব তাৰপিছত বাই অহাৰ পিছত সাবজেক্টটো অবজেক্ট কৰিব লাগিব এক্টিভ ভইচৰ যিটো সাবজেক্ট সেই সাবজেক্টটো অবজেক্ট কৰিব লাগিব গতিকে সাবজেক্টটো প্ৰথমতে থাকিব গতিকে ডেটো হ'ল সাবজেক্ট আৰু এইটো অবজেক্টত আহিলে হ'ব ডেম গতিকে ফুটবল ইজ প্লেড বাই ডেম আৰু ইয়াৰ পিছত যদি বাক্যটোত কিবা থাকি যায় তেতিয়া আমি শেষত বহাই দিম গতিকে ইন দ্য প্লেগ্ৰাউণ্ড আছে গতিকে ইন দ্য প্লেগ্ৰাউণ্ডটো ইয়াৰ পিছত আহিব গতিকে ফুটবল ইজ প্লেড বাই ডেম ইন দ্য প্লেগ্ৰাউণ্ড ইয়াৰ পিছত চাওঁ বাক্যটো প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্সৰ হ'লে আমি এক্টিভ ভইচৰ পৰা পেছিভ ভইচ কেনেধৰণে কৰিম দ্য গাৰ্ল ইজ ছিংগিং এ ছং আৰু এক্টিভ ভইচৰ পৰা পেছিভ ভইচলৈ নিবৰ কাৰণে প্ৰথমতে আমি বাক্যটোৰ অবজেক্টটো বাছি উলিয়াব পাৰিব লাগিব গতিকে এই বাক্যটোৰ আমি অবজেক্টটো বাছি উলিয়াব লাগিব আৰু তাক আমি পেছিভ ভইচত প্ৰথমতে সাবজেক্ট হিচাপে ব্যৱহাৰ কৰিব লাগিব দ্য গাৰ্ল ইজ ছিংগিং এ ছং ছোৱালীজনীয়ে এটা গান গাই আছে গতিকে আমি অবজেক্টটো বাক্যৰ অবজেক্টটো কেনেধৰণে পাব পাৰোঁ কি বা কাক বুলি প্ৰশ্ন কৰিলে পাব পাৰোঁ গতিকে ছোৱালীজনীয়ে কি গাই আছে এটা গান গতিকে এই ছংটো হ'ব অবজেক্ট আৰু সেইটো সাবজেক্টত বহিব গতিকে প্ৰথম আহিব এ ছং আৰু অবজেক্টটো সাবজেক্ট কৰাৰ পিছত 2 নম্বৰতে আমি টেন্স অনুসৰি বাক্যটোৰ টেন্স অনুসৰি এটা বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগে গতিকে এই বাক্যটো কোন টেন্সত আছে দ্য গাৰ্ল ইজ ছিংগিং এ ছং এই বাক্যটো আছে প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্সত আৰু প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্সত আছে বুলি বাক্যটো আমি কেনেধৰণে গম পাম যদি সাবজেক্টৰ পিছতে এম ইজ আৰ থাকে আৰু ভাৰ্বটোৰ লগত আইএনজি লাগি থাকে তেতিয়া আমি গম পাম যে বাক্যটো প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্সত আছে
গতিকে এটো প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত আছে আৰু প্ৰেজেন্ট কন্টিনিউয়াস টেন্সত থাকিলে এক্টিভ ভয়েসৰ পৰা পেসিভ ভয়েসলৈ নে 2 নম্বৰতে আহিব am is are আৰু তাৰ লগত being আহিব গতিকে এই সংটো হল থাৰ্ড পারসন সিঙ্গুলার নাম্বার সেইকাৰণে তাৰ লগত is আহিছে আৰু লগত আহিব being গতিকে a song is being তাৰ পিছত আমি 3 নম্বৰতে ইয়াৰ যেটো ভার্ব সেই ভার্বটো আমি past participle ফৰ্মুলা লৈ যাব লাগিব গতিকে singing ইয়াৰ ভার্বটো হল singing singing to কৰ পৰা আহিছে singৰ পৰা আহিছে গতিকে sing to আমি যদি past participle ফৰ্মুলা নিউ তেতিয়া হ'ব sang গতিকে a song is being sung তাৰ পিছত আহিব by তাৰ পিছত এক্টিভ ভয়েসৰ যেটো সাবজেক্ট সেই সাবজেক্টটো অবজেক্ট হ'ব গতিকে দা গার্ল আছে সাবজেক্টটো গতিকে অবজেক্টত আহিলে একেটাই থাকিব গতিকে a song is being sung by the girl ঠিক একে ধৰণে the teacher is teaching us এটো হ'ব we are being taught by the teacher ইয়াৰ পিছত চাও যদি বাক্যটো প্ৰেজেন্ট পারফেক্ট টেন্সৰ হয় তেতিয়া আমি এক্টিভ ভয়েসৰ পৰা পেসিভ ভয়েস কেনে ধৰণে কৰিম the workers have built a house আৰু বাক্যটো প্ৰেজেন্ট পারফেক্ট টেন্সত আছে বুলি কেনে ধৰণে গম পাম বাক্যটোৰ সাবজেক্টৰ পিছতে have বা has থাকিব আৰু ইয়াৰ যেটো ভার্ব সেই ভার্বটো past participle ফৰ্মত থাকিব তেতিয়া আমি গম পাম যে বাক্যটো প্ৰেজেন্ট পারফেক্ট টেন্সত আছে গতিকে এই বাক্যটো প্ৰেজেন্ট পারফেক্ট টেন্সত আছে গতিকে আমি প্ৰথমতে বাক্যটোৰ অবজেক্টটো বাছি উলিয়াব লাগিব the workers have built a house এই বাক্যটোৰ অৰ্থ হল কাম কৰা লোক কেইজনে ঘৰটো নিৰ্মাণ কৰিলে কি নিৰ্মাণ কৰিলে the house গতিকে the house টো হ'ব অবজেক্ট গতিকে এটো সাবজেক্টত আহিব প্ৰথম the house আৰু বাক্যটো প্ৰেজেন্ট পারফেক্ট টেন্সত থাকিলে আমি এক্টিভ ভয়েসৰ পৰা পেসিভ ভয়েসলৈ নিউতে 2 নম্বৰতে আমি have been বা has been ব্যৱহাৰ কৰিব লাগিব এতিয়া আমি have ব্যৱহাৰ কৰিম নে has ব্যৱহাৰ কৰিম have been ব্যৱহাৰ কৰিম নে has been ব্যৱহাৰ কৰিম তাৰ কাৰণে আমি পেসিভ ভয়েসৰ যেটো সাবজেক্ট সেই সাবজেক্টটো চাব লাগিব যদি সাবজেক্টটো I হয় তেতিয়া তাৰ লগত আমি have been ব্যৱহাৰ কৰিম আকৌ যদি সাবজেক্টটো প্লুৰেল নাম্বাৰ হয় অৰ্থাৎ বহুবচন হয় তেতিয়াও তাৰ লগত আমি have been ব্যৱহাৰ কৰিম আকৌ যদি সাবজেক্টটো থাৰ্ড পারসন সিঙ্গুলার নাম্বার হয় তেতিয়া আমি তাৰ লগত has been ব্যৱহাৰ কৰিম গতিকে the house টো হল থাৰ্ড পারসন সিঙ্গুলার নাম্বার সেইকাৰণে তাৰ লগত has been আহিছে গতিকে the house has been ইয়াৰ পিছত আমি বাক্যটোৰ ভার্বটো past participle ফৰ্মলৈ নিব লাগে আৰু আমি জানো যে প্ৰেজেন্ট পারফেক্ট টেন্সত থাকিলে ভার্বটো past participle ফৰ্মতে থাকে গতিকে আমি ডাইৰেক্ট বহাই দিলে হল অৰ্থাৎ আমি যদি প্ৰেজেন্ট পারফেক্ট টেন্সৰ এক্টিভ ভয়েসটো আমি পেসিভ ভয়েসলৈ নিউ তেতিয়া আমি ভার্বটো ডাইৰেক্ট বহাই দিলে হল গতিকে the house has been built তাৰ পিছত আহিব by তাৰ পিছত সাবজেক্টটো অবজেক্ট হ'ব গতিকে হ'ব the house has been built by the workers একেদৰে he has posted the letters এটো হ'ব the letters have been posted by him ইয়াৰ পিছত চাও বাক্যটো যদি past indefinite টেন্সত থাকে তেতিয়া আমি কেনে ধৰণে এক্টিভ ভয়েসৰ পৰা পেসিভ ভয়েস কৰিম আৰু বাক্যটো past indefinite টেন্সত আছে বুলি কেনে ধৰণে গম পাম বাক্যটোৰ আমি ভার্বটো চাব লাগিব যদি ভার্বটো past ফৰ্মত থাকে তেতিয়া আমি গম পাম যে সেই বাক্যটো past indefinite টেন্সত আছে আৰু এই বাক্যটোৰ যেটো ভার্ব সেই ভার্বটো past ফৰ্মত আছে গতিকে আমি গম পালো যে এই বাক্যটো past indefinite টেন্সত আছে গতিকে the hunter killed the tiger এই বাক্যটো past indefinite টেন্সত আছে আৰু এক্টিভ ভয়েসৰ পৰা পেসিভ ভয়েস কৰোতে প্ৰথমতে আমি বাক্যটোৰ অবজেক্টটো বাছি ল'ব লাগিব the hunter killed the tiger এই বাক্যটোৰ অৰ্থ হল শিকাৰীজনে বাঘটো মাৰিছিল কি মাৰিছিল বাঘটো গতিকে বাঘটো হ'ব অবজেক্ট গতিকে এটো আহিব সাবজেক্টত গতিকে the tigerটো আমি প্ৰথমতে ব্যৱহাৰ কৰিব লাগিব গতিকে the tiger আৰু 2 নম্বৰতে আমি এটা বি ভার্ব ব্যৱহাৰ কৰিব লাগিব আৰু যদি বাক্যটো past indefinite টেন্সত থাকে তেতিয়া আমি was বা were ব্যৱহাৰ কৰিম আৰু আমি was ব্যৱহাৰ কৰিম নে were ব্যৱহাৰ কৰিম কেনে ধৰণে গম পাম পেসিভ ভয়েসৰ সাবজেক্টটো চাই পেলাই আমি ব্যৱহাৰ কৰিম গতিকে যদি পেসিভ ভয়েসৰ সাবজেক্টটো একবচন হয় অৰ্থাৎ এটাক বুজায় তেতিয়া আমি was ব্যৱহাৰ কৰিম আৰু যদি এটাতকে বেছি বুজায় অৰ্থাৎ প্লুৰেল নাম্বাৰ হয় তেতিয়া আমি তাৰ লগত were ব্যৱহাৰ কৰিম আৰু the tiger বুলি কোনে বাঘটো বুলি কোনে এটাক বুজাইছে গতিকে তাৰ লগত আমি was ব্যৱহাৰ কৰিম গতিকে the tiger was আৰু 3 নম্বৰতে আমি ভার্বটো past participle ফৰ্মলৈ লৈ যাম গতিকে killৰ যেটো past participle ফৰ্ম হেতু একেটাই হ'ব killedই হ'ব the tiger was killed তাৰ পিছত আমি by ব্যৱহাৰ কৰিম আৰু by ব্যৱহাৰ কৰাৰ পিছত এক্টিভ ভয়েসৰ যেটো সাবজেক্ট সেই সাবজেক্টটো আমি অবজেক্ট কৰিম গতিকে সাবজেক্টটো হল the hunter গতিকে by এর পিছত আহিছে the hunter the tiger was killed by the hunter আকৌ যদি বাক্যটো past continuous টেন্সৰ হয় তেতিয়া আমি এক্টিভ ভয়েসৰ পৰা পেসিভ ভয়েস কেনে ধৰণে কৰিম আৰু বাক্যটো past continuous টেন্সত আছে বুলি কেনে ধৰণে গম পাম বাক্যটোৰ সাবজেক্টৰ পিছতে was বা were থাকিব আৰু ভাৰ্বৰ প্ৰেজেন্ট ফৰ্মৰ লগত ing লাগি থাকিব তেতিয়া আমি গম পাম যে সেই বাক্যটো past continuous টেন্সত আছে আৰু সেই বাক্যটো আমি এক্টিভ ভয়েসৰ পৰা পেসিভ ভয়েসলৈ নিবৰ কাৰণে প্ৰথমতে আমি অবজেক্টটো বাছি ল'ব লাগিব আৰু এই বাক্যটোৰ অবজেক্টটো হল ক্ৰিকেট গতিকে ক্ৰিকেটটো সাবজেক্টত আহিলে ক্ৰিকেটে হ'ব
আৰু ইয়াৰ পিছত আমি 2 নম্বৰতে was বা were ব্যৱহাৰ কৰিব লাগিব আৰু ক্ৰিকেট বুলি কওঁতে এটাক বুজাইছে সিঙ্গুলাৰ নাম্বাৰ গতিকে তাৰ লগত আহিব was আৰু লগতে আমি being ব্যৱহাৰ কৰিব লাগিব গতিকে ক্ৰিকেট was being তাৰ পিছত আমি ইয়াৰ যেটো ভাৰ্ব সেই ভাৰ্বটো আমি past participle ফৰ্মলৈ লৈ যাব লাগিব গতিকে ইয়াৰ ভাৰ্বটো হ'ল playing আৰু playing টো কৰ পৰা আহিছে প্লেৰ পৰা আহিছে আৰু প্লে টোৰ past participle ফৰ্মটো হ'ল played গতিকে ক্ৰিকেট was being played তাৰ পিছত আমি by ব্যৱহাৰ কৰিব লাগিব by ব্যৱহাৰ কৰাৰ পিছত এক্টিভ ভয়েসৰ যেটো সাবজেক্ট হেতু অবজেক্টত আহিব গতিকে দে টো হ'ল সাবজেক্ট অবজেক্টত আহিলে হ'ব them গতিকে ক্ৰিকেট was being played by them ইয়াৰ পিছত চাও যদি বাক্যটো ফিউচাৰ ইনডেফিনিট টেন্সৰ হয় তেতিয়া আমি এক্টিভ ভয়েসৰ পৰা পেসিভ ভয়েস কেনে ধৰণে কৰিম প্ৰথমতে আমি বাক্যটোৰ অবজেক্টটো বাছি উলিয়াব লাগিব আৰু সেই অবজেক্টটো আমি সাবজেক্ট কৰিব লাগিব আৰু এই বাক্যটোৰ অবজেক্টটো হ'ল মি আৰু এটো সাবজেক্টত আহিলে হ'ব আই ইয়াৰ পিছত আমি সেল বা উইল ব্যৱহাৰ কৰিব লাগিব আৰু আমি সেল ব্যৱহাৰ কৰিম নে উইল ব্যৱহাৰ কৰিম কেনে ধৰণে গম পাম যদি পেসিভ ভয়েসৰ সাবজেক্টটো ফাৰ্স্ট পারসন হয় তেতিয়া আমি সেল ব্যৱহাৰ কৰিম আৰু যদি সেকেন্ড বা থাৰ্ড পারসন হয় তেতিয়া আমি উইল ব্যৱহাৰ কৰিম গতিকে আই টো আমি জানো যে ফাৰ্স্ট পারসন গতিকে আই লগত সেল হ'ব আৰু ইয়াৰ পিছত আহিব বি গতিকে আই সেল বি ইয়াৰ পিছত 3 নম্বৰতে আমি ভাৰ্বটো পাষ্ট পাৰ্টিসিপল কৰিব লাগিব আৰু ইয়াৰ ভাৰ্বটো হ'ল মিট এম ডাবল ই টি আৰু মিটটো পাষ্ট পাৰ্টিসিপললৈ নিলে হ'ব এম ই টি গতিকে আই সেল বি মিট ইয়াৰ পিছকন একে হ'ব বাই হিম হিটো হ'ল সাবজেক্ট অবজেক্টলৈ আহিলে হ'ব হিম আই সেল বি মিট বাই হিম আকৌ যদি এক্টিভ ভয়েসটোত মে মাইট ক্যান কুড শুড উড মাস্ট থাকে তেতিয়া আমি পেসিভ ভয়েসলৈ নিউতে বি ভার্ব হিচাপে ইয়াৰ পিছত বি ব্যৱহাৰ কৰিব লাগে অৰ্থাৎ যদি বাক্যটোত মে থাকে তেতিয়া আমি এক্টিভ ভয়েসৰ পৰা পেসিভ ভয়েসলৈ নিব কাৰণে 2 নম্বৰতে আমি মে বি ব্যৱহাৰ কৰিব লাগিব যদি মাইট থাকে তেতিয়া আমি এক্টিভ ভয়েসৰ অবজেক্টটো সাবজেক্ট কৰাৰ পিছত মাইট বি ব্যৱহাৰ কৰিব লাগিব যদি ক্যান থাকে ক্যান বি কুড থাকিলে কুড বি শুড থাকিলে শুড বি উড থাকিলে উড বি মাস্ট থাকিলে মাস্ট বি এনে ধৰণে ব্যৱহাৰ কৰিব লাগিব I can do the work এই বাক্যটো আমি এক্টিভ ভয়েসৰ পৰা পেসিভ ভয়েসলৈ নিব লাগে গতিকে আমি প্ৰথমতে বাক্যটোৰ অবজেক্টটো বাছি উলিয়াব লাগিব I can do the work মই কামটো কৰিব পাৰো কি কৰিব পাৰো কামটো গতিকে দা ওয়ার্কটো হ'ব অবজেক্ট আৰু অবজেক্টটো ভাৰ্বৰ পিছতে থাকে ডু টো হ'ল ভাৰ্ব গতিকে ডুৰ পিছত দা ওয়ার্ক আছে গতিকে দা ওয়ার্কটো হ'ব অবজেক্ট আৰু এটো আহিব সাবজেক্টত গতিকে দা ওয়ার্ক প্ৰথমতে আহিব দা ওয়ার্ক ইয়াৰ পিছত বাক্যটোত ক্যান আছে গতিকে আমি 2 নম্বৰতে কি ব্যৱহাৰ কৰিব লাগিব ক্যান বি গতিকে দা ওয়ার্ক ক্যান বি তাৰ পিছত আমি 3 নম্বৰতে ভাৰ্বটো পাষ্ট পাৰ্টিসিপল কৰিব লাগিব ইয়াৰ পিছত বাই আহিব তাৰ পিছত বাক্যটোৰ যেটো সাবজেক্ট সেই সাবজেক্টটো অবজেক্টত আহিব গতিকে হ'ব দা ওয়ার্ক ক্যান বি ডান বাই মি আকৌ যদি বাক্যটোত নো ভাৰ্বটো থাকে তেতিয়া বাইৰ হলনি টু ব্যৱহাৰ কৰা হয় অন্য সকলো নিয়ম একে থাকিব যদি নো ভাৰ্বটো থাকে তেতিয়া আমি ভাৰ্বটো পাষ্ট পাৰ্টিসিপল কৰাৰ পিছত বাই ব্যৱহাৰ কৰিব নোৱাৰিম তেতিয়া আমি টু ব্যৱহাৰ কৰিব লাগিব যেনে আই নো ইয়োৰ ফাদাৰ এটো হ'ব your father is known to me এটো আকৌ বাই নহয় known by me নহয় গতিকে your father is known to me আকৌ যদি এক্টিভ ভয়েসৰ সাবজেক্টটো পিপল থাকে তেতিয়া আমি পেসিভ ভয়েসলৈ নিউতে বাই পিপল ব্যৱহাৰ কৰিব নালাগে যেনে পিপল স্পিক ইংলিশ অল ওভাৰ দা ওয়াৰ্ল্ড এটো হ'ব ইংলিশ ইজ স্পোকেন আৰু ভাৰ্বটো পাষ্ট পাৰ্টিসিপল কৰাৰ পিছত বাই আহে ইয়াৰ পিছত বাই পিপল ব্যৱহাৰ কৰিব লাগে কিন্তু বাই পিপল হলে আমি ব্যৱহাৰ নকৰো এটো হ'ব ইংলিশ ইজ স্পোকেন all over the world by people to মই বুজিবৰ কাৰণে ব্ৰেকেটত দিছো কিন্তু by people to লিখিব নালাগে এটো হ'ব english is spoken all over the world আকৌ যদি বাক্যটো ইন্টাৰোগেটিভ সেন্টেন্স হয় বা ইম্পাৰেটিভ সেন্টেন্স হয় বা নিগেটিভত থাকে তেতিয়া আমি এক্টিভ ভয়েসৰ পৰা পেসিভ ভয়েস কেনে ধৰণে কৰিম আগতে ইয়াৰ ওপৰত মই ভিডিও বনাইছিলো আৰু যদি আপুনি ভিডিও কিটা চোৱা নাই তেন্তে ডেসক্ৰিপচনত লিংক দি দিম আপুনি গৈ চাই লব পাৰিব আৰু যদি ভিডিওটো ভাল লাগিলে এটা লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব আৰু যদি আপুনি মোৰ চেনেলটো নতুনকৈ চাইছে তেন্তে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব